নমস্কার আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি খণ্ডলৈ আৰু এই খণ্ডটো মোৰ বেক পেইনৰ ওপৰত মই আগতেও কঁকালৰ বিষৰ ভিডিঅ'জ দি গৈছোঁ আপোনালোকে বহুতে চাগে চাইছে যিসকলে চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংকটো দি থৈছোঁ আপোনালোকে ক্লিক কৰি সেই ভিডিঅ'টো চাব পাৰিব আজিৰ এই বেক পেইনৰ এক্সাৰচাইজখিনি মই আৰু অলপ এক্সাৰচাইজ দিব খুজিছোঁ এইটো এপিছ'ডত কিয়নো বহু লোক এইটো ৰোগত ভুগি আছে আৰু সেই এক্সাৰচাইজখিনি কোনে কৰিব পাৰিব মই সেইখিনি এতিয়া জনাইছোঁ যিসকলে মোৰ আগৰটো ভিডিঅ' এক্সাৰচাইজ অলৰেডি কৰি আছে যোৱা একমাহেই হ'ল মোৰ ভিডিঅ'টো দিয়া এই ভিডিঅ'খিনি এক্সাৰচাইজ একমাহ বা 20 দিনৰ ওপৰত কৰিছে তেওঁলোকে মোৰ এই ছেকেণ্ড ভিডিঅ'টোৰ এক্সাৰচাইজখিনি আৰম্ভ কৰিব পাৰে আৰু দ্বিতীয়তে যিসকলৰ কঁকালৰ বিষ আছে যেনে ধৰি লওক বাইক চলালে বেছি বিষ হয় বা বেছি দেৰি বহি থাকিলে বিষ হয় বা পৰিশ্ৰম কৰিলে বিষ হয় তেওঁলোকৰ বাবেও এই ছেকেণ্ড লেভেল অফ এক্সাৰচাইজখিনি আপোনালোকে কৰিব পাৰে আৰু তৃতীয়তে যিসকলৰ বিষ নাই কিন্তু তেওঁলোকে প্ৰিকশ্যন ল'ব বিচাৰে কঁকালৰ এক্সাৰচাইজ কৰিব বিচাৰে ষ্ট্ৰেংথ ইম্প্ৰুভ কৰিব বিচাৰে তেওঁলোকে এই এক্সাৰচাইজখিনি কৰিব পাৰে আৰু হয়তো একেৰাহে নিবিষাব পাৰে কেতিয়াবা কেতিয়াবা অলপ বিষায় তেওঁলোকেও এই এক্সাৰচাইজখিনি কৰিব পাৰে আৰু ডিটেইলছত মই আজি কঁকালৰ বিষৰ বিষয়ে নকওঁ কাৰণ মোৰ আগৰটো ভিডিঅ'ত অলৰেডি ডিটেইলছত বুজাই থৈছোঁ এতিয়া আহক এক্সাৰচাইজখিনি আৰম্ভ কৰোঁ প্ৰথমটো এক্সাৰচাইজ ব্ৰিজিং এক্সাৰচাইজ এইটোৱে আপোনালোকৰ কোৰ মাছল ষ্ট্ৰেংথনিং আৰু লগতে বেক মাছলছৰ ষ্ট্ৰেংথনিং কৰিব তাৰ বাবে এনেদৰে শুই ল'ব দেখুওৱাৰ দৰে তাৰপিছত এইটো ভিডিঅ' এইটো এক্সাৰচাইজ মই আগৰটো ভিডিঅ'টো দেখুৱাইছোঁ কিন্তু ইয়াত অলপ চেঞ্জেছ আছে আপোনালোকে টপিনাখন ওপৰলৈ দাঙি ধৰিব এনেদৰে আৰু যেতিয়া ওপৰ পাইগৈ টপিনা দুখন টানকৈ খামোচ মাৰি দিব অলপ আৰু তাৰপিছত 10 কাউণ্ট ধৰি ৰাখিব 10 কাউণ্ট হোৱাৰ পিছত লাহেকৈ নমাই আনিব আৰু তাৰপিছত 10 বাৰ ওপৰ তল কৰিব অকল প্ৰথমবাৰতহে 10 বাৰ ধৰিব লাগে তাৰপিছত জাষ্ট ওপৰ তল কৰিব লাগে ইয়াৰ আগৰটো ভিডিঅ'ত মই অকল ৰেপছ দেখুৱাইছিলোঁ আপোনালোকক এনেকৈ ওপৰ তল কৰিবলৈ 10ৰ পৰা 15 কাউণ্ট কৰিবলৈ এতিয়া এইটোত প্ৰথমটো ছেট ধৰিব লাগিব আৰু তাৰপিছত এনেকৈ ওপৰ তল কৰিব লাগিব পিছৰটো এক্সাৰচাইজ পিঠিখন এনেকৈ দাঙিব দাঙি লোৱাৰ পিছত এনেকৈ মাৰ্চিং কৰিব মাৰ্চিং কৰোঁতে এইটো ষ্টেবল ৰাখিবলৈ চেষ্টা কৰিব আৰু অকল ভৰিখন এনেকৈ মাৰ্চ কৰি থাকিব এইটো প্ৰত্যেকটো ভৰিতে 10 কাউণ্ট কৰিব লাগিব সোঁ ভৰিত 10 কাউণ্ট বাওঁ ভৰিত 10 কাউণ্ট এনেদৰে কৰাৰ পিছত 3 নম্বৰ এক্সাৰচাইজটোৰ বাবে আপোনালোকে ঘূৰিব লাগিব হাত দুটা এনেকৈ চিধা কৰি ৰাখিব আৰু তাৰপিছত হাত দুটা মেলি দিব আৰু ভৰি দুখনো এনেকৈ মেলিব তাৰপিছত সোঁ হাত আৰু বাওঁ ভৰিটো ওপৰলৈ দাঙি তললৈ নমাই আনিব প্ৰত্যেকবাৰতে ৰেষ্ট কৰিব চিলাকৈ ৰাখিব আকৌ লাহেকৈ ওপৰলৈ দাঙি এনেকৈ প্ৰত্যেকটো ছাইডতে প্ৰথমতে 8 বাৰ কৰিব আৰু লাহে লাহে এইটো 10 পাউণ্ডলৈ লৈ যাব ইয়াৰ পিছৰটো এক্সাৰচাইজ হাত দুখন ওচৰলৈ আনিব ভৰি দুখনো ওচৰলৈ আনিব আৰু তাৰপিছত দুখন হাত আৰু 2টা ভৰি ওপৰলৈ দাঙি এনেদৰে আপ এণ্ড ডাউন কৰিব ধৰি নাৰাখিব জাষ্ট ওপৰ তল এইটো 10 বাৰ কৰিব এই ষ্ট্ৰেংথ ট্ৰেনিং এক্সাৰচাইজকেইটা কৰাৰ পিছত আপোনালোকে পিছত ইয়াৰ পিছতহে এই ষ্ট্ৰেচিংকেইটা কৰিব লাগিব আহক এতিয়া ষ্ট্ৰেচিংকেইটা চাওঁ হাত দুখন এনেকৈ মেলি দিব আৰু তাৰপিছতে ভৰি দুখন ওপৰলৈ দাঙিব তাৰপিছত লাহেকৈ টাৰ্ণ কৰিব আৰু এনেদৰে ধৰি ৰাখিব 10ৰ পৰা 15 কাউণ্ট একেধৰণে ইটো ছাইডেও আপোনালোকে কৰিব লাগিব ইয়াৰ পিছত গ্লুট ষ্ট্ৰেচৰ বাবে এটা ভৰি ইটো ভৰিৰ ওপৰত থৈ ল'ব আৰু এনেদৰে ধৰি গাফালে টানি ধৰিব আৰু 10ৰ পৰা 15 কাউণ্ট ধৰি ৰাখিব একেধৰণে সিটো ভৰিটো কৰিব 3 নম্বৰ ষ্ট্ৰেচটোৰ বাবে এখন ভৰি চিধাকৈ ৰাখি ইখন ভৰি ওপৰলৈ দাঙি এনেকৈ ধৰি আঁঠুটো চিধা কৰি ষ্ট্ৰেচ ফিল কৰিব ভৰিৰ পিছফালে আৰু এইটো আপোনালোকে 10ৰ পৰা 15 কাউণ্ট ধৰি ৰাখিব আৰু 2খন ভৰিতে কৰিব আৰু একেবাৰে শেষত আপোনালোকে 2টা আঁঠু কুচাই এনেকৈ ধৰি আৰু
পিঠিখন একদম ঢিলা কৰি রিল্যাক্স কৰিবলৈ চেষ্টা কৰিব এইগিটাই হল ব্যাক স্ট্রেংথেনিং এক্সারসাইজ আর স্ট্রেচিং এক্সারসাইজ সেকেন্ড লেভেল বুলিয়ে কব পারে আগরটো ফার্স্ট লেভেল এক্সারসাইজ অলরেডি মই দিছোঁ আর মই কোৱাৰ দৰে ইনস্ট্রাকশনখিনি ফলো কৰিব তেতিয়া আপোনালোকে ব্যাক মাসলসটো স্ট্রং কৰি সুৰক্ষা দিব পাৰিব আজিলৈ ইমানতে সামৰো আকৌ এটা নতুন ভিডিঅৰে আপোনালোকক লগ পাম অহা খণ্ডত ধন্যবাদ